বৰষুণ মই বিৰাটেই ভাল পাইছিলোঁ, কিন্তু যিদিনা গম পাইছিলোঁ মই ভাল পোৱা বৰষুণৰ কাৰণে বহু মানুহৰ ঘৰৰ চৌকাত জুই নজ্বলে, পেটত একুৰা জুই লৈ শুব লগা হয়, সেইদিনাৰ পৰাই বৰষুণৰ প্ৰতি মোৰ ভাল পাই একেবাৰে কমি গ'ল। আজি ভাবিলোঁ বৰষুণৰ বতৰ কিনো কৰা যায়, ম'ম'কে বনাওঁ। আৰু সেইকাৰণে ম'ম' বনাবলৈ এয়া নিমখ লৈছোঁ, তেল, পানী এগিলাচ, সম্পূৰ্ণ নহয়, আৰু ময়দা লৈছোঁ এই কাপটোত একাপ। এতিয়া ময়দাখিনি থাল এখনত উলিয়াই লৈছোঁ, তাতে 2 চামুচ, সৰু চামুচত আৰু বেছি ডাঙৰ চামুচ নহয়, 2 চামুচ তেল দি দিছোঁ আৰু অকণমান নিমখ দি দিছোঁ। ময়দা, নিমখ আৰু তেলখিনি ধুনীয়াকৈ মিলাই ল'ম আৰু অকণমান পানী ছিটিয়াই ডো এটা বনাই ল'ম। এয়া দেখিছে ডোটো বনালোঁ আৰু ডোটো বনাই ঢাকি থৈ দিম। ম'মৰ ভিতৰত ষ্টাফিঙৰ কাৰণে আদা এটুকুৰা, নহৰু এটা, পিঁয়াজ এটা, বন্ধাকবি এফাল, জলকীয়া 3টা, গাজৰ এটা, গোটেইখিনি ধুনীয়াকৈ মিহি মিহিকৈ কুটি লৈছোঁ আৰু ধনিয়া মিহি মিহিকৈ কুটি লৈছোঁ। এটা কেৰাহী গেছত পাতিলোঁ আৰু কেৰাহী গৰম হোৱাৰ পাছতে সৰু চামুচত 2 চামুচ তেল দিছোঁ আৰু তাত নহৰু আৰু আদাখিনি এতিয়া ভাজি ল'ম। একদম সিজি যোৱাকৈ ভাজিব নালাগে, অকণমান জাষ্ট গৰমাইহে দিব লাগে। কেইছেকেণ্ডমানৰ কাৰণে ভাজিব লাগে, বেছি দেৰি নহয়, কেইছেকেণ্ডমান, 2-3 ছেকেণ্ডমানৰ কাৰণে ভাজিলে হ'ব। প্ৰথমতে নহৰু আৰু আদাখিনি ভাজি লওঁ। নহৰু আদাখিনি কেইছেকেণ্ডমান ভজাৰ পাছতে কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ আৰু জলকীয়াখিনি দি দিম আৰু আকৌ এবাৰ লৰাই দিম। এতিয়া গোটেইখিনি লৰাই দিয়াৰ পাছত কাটি থোৱা যিখিনি ৰুকি থৈছিলোঁ গাজৰখিনি দি দিম আৰু বন্ধাকবিখিনি দি দিম। বন্ধাকবি আৰু গাজৰ পানী অকণমান, যিখিনি পানী ওলাই সেইখিনি অকণমান চেপি দি উলিয়াই দিছিলোঁ, নুলিয়ালেও হয়। এতিয়া এই গোটেইখিনি লৰাই দিম এবাৰ। কেইছেকেণ্ডমান ভজাৰ পাছতে জালুক গুড়ি অকণমান দি দিছোঁ আৰু নিমখ অকণমান, যিহেতু ডোটো বনাওঁতে নিমখ দিছিলোঁ সেইকাৰণে নিমখটো সোৱাদ অনুসৰি দিব। বেছি নিমখ হ'লেও খাই ভাল নালাগিব, সেইকাৰণে সোৱাদ অনুসৰি দিব আৰু এবাৰ লৰাই দিম। তাৰপাছতে কাটি থোৱা ধনিয়াখিনি দি দিম আৰু অকণমান লৰাই গেছটো বন্ধ কৰি দিম। গেছটো বন্ধ কৰাৰ পাছতে কেৰাহীৰ পৰা উলিয়াই থাল এখনত ঠাণ্ডা হ'বলৈ থৈ দিম। এতিয়া কেৰাহী এখনত পানী দি উতলাই দিছোঁ আৰু যিহেতু ষ্টিমাৰ নাই সেইকাৰণে এইটোৱে আছিলে মোৰ ওচৰত আৰু এইটোকে ইউজ কৰিম এতিয়া। আৰু ইয়াত ধুনীয়াকৈ তেল লগাই দিছোঁ যাতে ম'ম'বোৰ লাগি নধৰে। আৰু এনেকৈ ওপৰত এইটো দি দিছোঁ আৰু দি মেলি ঢাকি থৈ দিম। এতিয়া ম'ম' বনোৱাৰ প্ৰচেছলৈ আগবাঢ়িছোঁ। ডোটো অকণমান মঠি লৈছোঁ, কোমল হৈ আছে, ধুনীয়া হৈ আছে আৰু অকণমান শুকান ময়দা লৈ লৈছোঁ যাতে বেলিবলৈ সুবিধা হয় সেইকাৰণে। এতিয়া সৰুকৈ এনেকৈ উলিয়াই লৈছোঁ, বেছি ডাঙৰ নহয়, একদম সৰুকৈ উলিয়াই লৈছোঁ। আৰু এতিয়া বেলিবলৈ ষ্টাৰ্ট কৰিম। শুকান ময়দা অকণ লগাই বেলিবলৈ ষ্টাৰ্ট কৰিছোঁ আৰু বেলোতে সাৱধান হ'ব, বেছি পাতলকৈও নহয় আৰু বেছি মোটাকৈও নহয়। মোটাকৈ যদি বেলে মানে ম'ম'খিনি খাবলৈ বহুত বেয়া হয়, শুকান হৈ থাকে, সেইকাৰণে একদম পাতল হ'লেও বেয়া, ট্ৰেন্সপাৰেণ্ট হ'লেই হৈ যায়। যেতিয়া ট্ৰেন্সপাৰেণ্ট হয় সেইটো চাব লাগে। এতিয়া ইয়াৰ ভিতৰত আমি যিখিনি ঠাণ্ডা হ'বলৈ দি থৈছিলোঁ ষ্টাফিংখিনি দি দিম। মই যিহেতু ফাৰ্ষ্ট টাইম ম'ম' বনাইছোঁ সেইকাৰণে একদম পাৰফেক্ট নহ'বও পাৰে। ষ্টাফিংখিনি দিয়াৰ পাছত এনেকৈ কোচ দি ল'ব, যেনেকৈ আমি মেখেলা বা শাৰীৰ কোচ দিওঁ তেনেকৈ। আৰু দুইফালে ঢাকি দিব। যদি অলপ দিগদাৰ হয় তেতিয়াহ'লে কিনাৰে পানী অকণো দি ল'ব পাৰে। পানী অকণ দি কৰিলে আঠাটো লাগি ধৰে। মই পানী দিয়া নাই, ইভাগে কৰিছোঁ।
এইটো এটা ডিজাইন এনেকেও কৰিব পাৰে আৰু বেলেগ এটা ডিজাইন দেখাই দিছো এটা সাইডে তিনটা দি দিব ভাঁজ আৰু ইটো সাইডে তিনটা ভাঁজ দি দিব আৰু ঢাকি দিব মাজত সমান কৰি ঢাকি দিব এনেকেও বনাব পাৰে এনেকেও পাৰে বনাব আৰু কেইটামান ডিজাইন আপোনালোকক দেখাই দিছো যেটো সুবিধা হয় আপোনালোকে হেমতে কৰিব পাৰে আৰু যিসকল নতুন হয় মই যেহেতু ফাৰ্স্ট টাইম বনাইছো মোৰ কাৰণে আগতে যেটোটা দেখাইছো হেতুটা বেছি সুবিধাজনক যেন লাগিলে নহলে বাকি কেটা অলপ টানেই লাগিলে দেখিবলৈ যিমান ইজি হয় হিমানো ইজি নহয় মমো বনোৱাটো একেবাৰে টান নহয় বাৰু কিন্তু ইমানো ইজি নহয় হেকাৰণে আপোনালোকে যেটো সুবিধা হয় হেতু মতে বনাই লব আপোনালোকক দেখাই দিছো কেইটামান আৰু ডিজাইন এতিয়া পানীখিনি যেহেতু উতল আহিলে আৰু ওপৰত দিয়া মই যেটো ষ্টিমাৰ হিচাপে ব্যৱহাৰ কৰিম হেতু গৰম হল এতিয়া তাত এটা এটাকৈ মমখিনি দি দিম আৰু মমখিনি দিওতে ইটোৰ লগত হিটো লাগিবলৈ দিব নালাগে অলপ আতৰে আতৰে দিব লাগে মমখিনি দি ঢাকি থৈ দিম আৰু 15 মিনিট হাই ফ্লেমত সিজিবলৈ দিম 15 মিনিটৰ পাছত আমি উলিয়াম 15 মিনিট হৈ গল এতিয়া খুলি চাইছো ইয়াৰ দেখিছে কালাৰ ধুনিয়া আহিছে আৰু হিজিছে না জানিবলৈ আমি চাব লাগিব কালাৰ চেঞ্জ হয় হিজিলে অলপ হালধীয়া নিচিনা ৰং এটা আহে আৰু এতিয়া উলিয়াই লৈছো অলপ ধনিয়া চাটনি অকন বনাই ললো খাবলৈ মমো চাটনি বনোৱা নহল ইয়া কি ধুনিয়া লাগিছে আৰু ভিতৰটো সব ভাঙি দেখাই দিছো ইমান ধুনিয়া কালাৰ আহিছে খাইছোৱাচোন দোকানৰ নিচিনা হৈছে না দোকানৰ নিচিনা হৈছে না হয় হয় মজা আপোনালোকৰ ভিডিওটো চাই যদি ভাল লাগিলে তেন্তে লাইক কৰিব আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সকলো ভালে থাকক কুশলে থাকক তাৰ কামনে বাই বাই